নমস্কার, নিউজ 18 অসম নর্থ ইষ্টৰ এই বিশেষ সম্প্রচাৰলৈ আপোনাক স্বাগতম জনাইছো। মই কৃপাঞ্চল প্ৰাজমুখে খবৰ এই মুহূৰ্তত জনাবলৈ লৈছো ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাৰ। কাৰণ এটা আত্মহত্যা আৰু তাৰ পাছত দেশৰ সবাতোকৈ ডাঙৰ ৰাজনৈতিক দল বুলি দাবী কৰা বিজেপিৰ ভিতৰ চৰাত হৈ থকা এক খাম খিয়ালি আৰু এক বিতৰ্কৰ ধুমুহাৰ আপডেটছ আপোনাক জনাম। ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাৰ পাছত শেহতীয়া আপডেটছ আৰু দুগৰাকী বিজেপি নেতা এতিয়া চান্দমাৰী থানাত। সেই দুগৰাকীৰ নাম হৈছে মৃগাংক বৰ্মন, যথেষ্ট প্ৰভাৱশালী নেতা। আপুনি হয়তো বহু সময়ত এওঁৰ নামটো শুনিছে। তাৰ পাছত আনগৰাকী হৈছে প্ৰণৱ লহকৰ, যিগৰাকীও যথেষ্ট প্ৰভাৱশালী আৰু সম্প্ৰতি তেখেতে কৰ্মৰত ASTCৰ উপাধ্যক্ষ হিচাপে। দুয়োগৰাকী চান্দমাৰী থানাত গৈছে, পুৱাৰে পৰাই তেওঁলোকক তলব কৰা হৈছে, কথা বতৰা পাতি আছে আৰু আবেলি সময়লৈকে তেওঁলোকক যাবলৈ দিয়া হ'ব নে আবেলি সময়ৰ পাছতো তেওঁলোকক তাতে ৰখা হ'ব, সোধা পোছাই কৰি থকা হ'ব কাইলৈ পুৱালৈকে, নে তেওঁলোকক আকৌ পাণবজাৰ থানালৈ লৈ আহি তাত ৰখা হ'ব লকআপত, সেই কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই। কাৰণ ইয়াৰ আগতে ৰেখান্ত দাসক লকআপত ৰাখিছিল, এটা ৰাতিৰ বাবে ৰেখান্ত দাস লকআপত থাকিব লগা হৈছে। চান্দমাৰীৰ এতিয়া চাৰিগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে। মূল অভিযুক্ত অনুৰাগ চলিহাক আকৌ লৈ অহা হৈছে চান্দমাৰী থানালৈ, কাৰণ অনুৰাগ চলিহাক আৰক্ষীৰ জিম্মাত দিয়াৰ দিন কাইলৈ উকলিব। গতিকে আজিয়ে অতি জোৰদাৰ গতিত তদন্ত অব্যাহত ৰাখিবলৈ চেষ্টা অব্যাহত ৰাখিছে চান্দমাৰী আৰক্ষীয়ে। সমান্তৰালকৈ অভিমন্যুক বিচাৰি নেপাললৈ গৈছিল, নেপালৰ পৰা এতিয়া কলৈ গৈছে সেই কথাক লৈ জল্পনা কল্পনা চলি আছে। আৰক্ষীয়ে কিন্তু সেইসমূহ সদৰি কৰা নাই, কাৰণ এবাৰ যদি সংবাদ মাধ্যমত বা বিভিন্ন প্ৰান্তত ভাইৰেল হৈ যায় যে ক'ত বিচাৰি গৈছে অভিমন্যুক, তেতিয়াহ'লে অভিমন্যু তাৰ পৰা পলাবলৈ সুবিধা পায়। গতিকে সেই কথা এতিয়ালৈকে প্ৰকাশ কৰা নাই তদন্তৰ খাতিৰত। দ্বিতীয়তে সঞ্জীৱ কাকতি বিজেপিৰ এগৰাকী বলিষ্ঠ নেতা আছিল, তেখেত সমান্তৰালকৈ কপিল তালুকদাৰ, এই দুগৰাকীক দিনজোৰা সোধা পোছাৰ অন্তত তেওঁলোকক যাবলৈ দিয়া হৈছে। আৰু তেওঁলোকক যেতিয়া সোধা হৈছিল তেওঁলোকে মন্তব্য কৰিছে যে বৰ বেয়া কাম কৰিছে দিবনাই। দিবনাই আমালৈ ফটো প্ৰেৰণ কৰিছিল, আমি ফটো চাইছিলোঁ আৰু ডিলিট কৰিছোঁ। আৰু দিবনক আমি কৈছিলোঁ যে তই এইবোৰ কি কৰিছ, দিবনে তেতিয়া কৈছিল যে চাব বিজেপিত কি চলি আছে ভিতৰত, আৰু বিজেপিক এক প্ৰকাৰ কলুষিত কৰাৰ চেষ্টা কৰিছে দিবনে, মন্তব্য কৰিছে এই দুগৰাকীয়ে। সমান্তৰালকৈ মৃগাংক বৰ্মন আৰু প্ৰণৱ জ্যোতি লহকৰক আজি তলব কৰা হৈছে। যিধৰণে সিদ্ধাৰ্থ ভট্টাচাৰ্যই মন্তব্য কৰিছিল যে দিবন ডেকাই পাঁচৰ পৰা ছগৰাকী ব্যক্তিক এই ভাইৰেল ফটোখন দিছিল, এই পাঁচৰ পৰা ছগৰাকী ব্যক্তিৰ ভিতৰত কোনোবাই হয়তো ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছিল, এয়া বিজেপিৰ ভিতৰ চৰাৰ পৰা গৈ সমগ্ৰ ৰাজ্যত বিয়পি পৰিছিল, সমগ্ৰ দেশত বিয়পি পৰিছিল এইখন ফটো, যাৰ বাবে আত্মহত্যা কৰিছিল ইন্দ্ৰাণী তহবিলদাৰে। গতিকে এই বিষয়টোক লৈ এই ছগৰাকীৰ ভিতৰতে কোনোবা হ'ব পাৰে নেকি, এতিয়ালৈকে পাঁচগৰাকীক ধৰা হৈছে, এগৰাকীক এতিয়াও হয়তো আৰক্ষীয়ে বিচাৰি আছে। আৰু কাক দিবন ডেকাই ফটোখন দিছিল, কাৰণ দিবন ডেকাৰ হাততে ফটোখন পৰিছিল, দিবন ডেকাই এই ছগৰাকীক দিয়া বুলি জনোৱা হৈছিল, এই ছগৰাকীৰ ভিতৰত কোনোবাই ছ'চিয়েল মিডিয়াত এৰিছিল, ছ'চিয়েল মিডিয়াত যিগৰাকীয়ে এৰিছে তেওঁক আৰক্ষীয়ে বিচাৰিছে। এতিয়ালৈকে দুগৰাকীক যাবলৈ দিয়া হৈছে, দুগৰাকীক আজি আকৌ তলব কৰিছে, আমি জনাই আছোঁ মৃগাংক আৰু প্ৰণৱক, তেওঁলোকক তলব কৰি সোধা পোছা অব্যাহত ৰাখিব। যদিহে এই দুগৰাকীৰ ভিতৰত কোনেও ছ'চিয়েল মিডিয়াত আপলোড কৰা নাই বা কাকো ফৰৱাৰ্ড কৰা নাই বা আন কাৰোবাক দিয়া নাই যিকোনো মাধ্যমৰ জৰিয়তে হওক, তেতিয়াহ'লে তেওঁলোককো এৰি দিয়া হ'ব। এনেকৈ তদন্ত জোৰদাৰ গতিত চলি আছে। আপোনাক জনাবলৈ চেষ্টা কৰি গৈছোঁ ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাৰ সৈতে সাঙৰ খোৱা ব্যক্তিকেইগৰাকীৰ নাম। যথেষ্ট বেছি পৰিমাণে সাঙৰ খাইছিল ৰিয়া দাসৰ নামটো, কিন্তু ৰিয়া দাসক যাবলৈ দিয়া হ'ল, কাৰণ ৰিয়া দাস প্ৰত্যক্ষ বা পৰোক্ষভাৱে তাত জড়িত নাছিল, এই ঘটনাত জড়িত নাছিল, ৰিয়া দাসে কেৱল সহায় কৰিছিল বুলি ৰিয়া দাসে নিজে কৈছে। সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ মূৰত কঁঠাল ভাগিম বুলি যিটো কথা দিবন ডেকাৰ সৈতে ৰিয়া দাসে পাতিছিল, সেই বিষয়টোক লৈও তেখেতে স্পষ্টীকৰণ দিছিল যে সেইটোৱে তেওঁৰ ভুল হ'ল, কাৰণ তেওঁ ইংৰাজী মাধ্যমত পঢ়া, তেওঁ বৰ ভালকৈ অসমীয়া ক'ব নাজানে, অকণমান ক'ৰবাত ভুল হ'ল তেখেতৰ কথাটো কওঁতে, তেনেকৈ ক'ব নালাগিছিল কিন্তু তেওঁৰ মুখৰ পৰা ওলাই গ'ল, সেইটোৱে তেখেতৰ ভুল হৈছে। সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ মূৰত কঁঠাল ভাগিম বুলি যিটো কথা ক'লে সেইটোৱে ভুল হৈছে, তাৰ বাবে তেখেতে স্পষ্টীকৰণ ইতিমধ্যে সাংবাদিককো দিছে, আৰক্ষীকো দিছে, তাৰ পাছত তেখেতক যাবলৈ দিয়া হৈছে আৰু যেতিয়াই প্ৰয়োজন হয় আৰক্ষীয়ে বিচাৰিব বুলিও ৰিয়া দাসেই কৈছে। এয়া হৈছে ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাটোৰ সৈতে জড়িত থকা এটা আপোনাক ক্ৰনলজিকেলি আপোনাক ক'বলৈ চেষ্টা কৰি গ'লোঁ। অসীম চক্ৰৱৰ্তীৰ কথা কওঁ, যিগৰাকী অসীম চক্ৰৱৰ্তীক ইতিমধ্যে চান্দমাৰীৰ পৰা লৈ যোৱা হ'ল নলবাৰীলৈ, নলবাৰীৰ বিভিন্ন প্ৰান্তত লৈ যোৱা হৈছে, এতিয়া তেওঁৰ যিটো গৃহস্থান
তাত বেলসর আরক্ষী থানালৈ লৈ যোৱা হৈছে তাৰপৰা তেখেতৰ ঘৰৰ উছৰে পাজৰে বা তেখেতৰ ঘৰত অভিযান চলাব এটো হৈছে খেহতৰ খবৰ অখিম চক্ৰবৰ্তীক নলবাৰীৰ বিভিন্ন প্ৰান্তলৈ লৈ যোৱা হৈছে আৰু ৰেখান্তও আছে নলবাৰীত তেওঁলোকক লৈ অভিযান অব্যাহত ৰাখিছে ইন্দ্ৰানী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাক লৈ আৰু এই ইন্দ্ৰানী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাত যিসকলে জড়িত হৈ আছে কোনেও সাৰি যাব নোৱাৰিব বুলি সদৰি কৰিছে আৰক্ষীয়ে বিষয়টোক লৈ আৰু কি পৰৱৰ্তী সময়ত আপডেট চাহে আপোনাক জনাই থাকিবলৈ চেষ্টা কৰিম কিন্তু বিজেপিৰ ভিতৰচৰা যে এতিয়া কঁপিছে বহুকেইগৰাকী নেতা যে আহিব লগা হৈছে থানালৈ তাৰ ভিতৰত কোনোবা এগৰাকী আকৌ গ্ৰেপ্তাৰ হ'ব পাৰে নেকি তাক লৈ যথেষ্ট জল্পনা কল্পনা হৈছে আৰু যোনে যোনে এতিয়ালৈকে ইন্দ্ৰানী তহবিলদাৰৰ সেই ভাইৰেল ফটোখন অনুৰাগ কাশ্যপৰ সৈতে যিসকলে পাইছে তেওঁলোকে ভয় খাইছে কাৰণ তেওঁলোকৰ ভুল একো নাছিল তেওঁলোকলৈ পঠিওৱা হৈছিল তেওঁলোকে চাইছে কোনোবাই ডিলিট কৰি দিছে কিন্তু তাৰ মাজৰে কোনোবা এগৰাকী কাল্পৃতে বিজেপিৰ ভিতৰৰে কোনোবা এগৰাকী সদস্যই নেতাই পালি নেতাই হয়তো ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছিল তেওঁৰ বাবে আহি আছে কিন্তু সেয়া অশনি সংকেত কাৰণ আৰক্ষীয়ে পিছা লৈছে সেইজন ব্যক্তিকে বিচাৰি যিজনে সম্প্ৰতি ভাইৰেল কৰিছিল এই ফটোখন যিটোৱে কাৰক আছিল ইন্দ্ৰানী তহবিলদাৰৰ মৃত্যুৰ আত্মহত্যাৰ এতিয়ালৈকে ইন্দ্ৰানী তহবিলদাৰৰ আত্মহত্যাৰ ঘটনাৰ ইমানেই সবিস্তাৰ পৰৱৰ্তী সময়ত আৰু আপডেট চলাই আপোনাৰ ওচৰত ৰাখিম নমস্কাৰ।